আসসালামু আলাইকুম মই মারিক ওয়েলকাম টু মাই চ্যানেল আজি মই এইটো ভিডিওত ফিছ কালচারৰ বিষয়ে আলোচনা কৰিম আৰু ফিছ কালচারৰ বিভিন্ন মেথড আছে তাৰ ভিতৰত যেটো পেন কালচার হয় সেই বিষয়ে আজি আলোচনা কৰিম বিহাৰৰ এজন প্রফেসর তেওঁ নাম ভাৰতেন্দু বিমল এটো স্ক্রিনত দেখা গৈ আছে দেখা পাই দেখা পাই আছে তোমালোকে মিস্টার ভারতে্ডু বিমল গেস্ট ফেকাল্টি এসিস্টেন্ট প্রফেসর সি ও এফ কিশনগঞ্জ বাসুপাটনা তো উনি কি করেছে যে পেন কালচারের ওপর এটা ৰিচাৰ্চ পেপার পাবলিশ করেছে তো সেই রিচার্চ পেপারটে আজি মই আলোচনা কৰিম তোমাল তোমার ডিস শেয়ার কৰিম তো প্রথমে তেodik দিছে কন্টেন্ট তো কন্টেন্টছত কি আছে মিনিং অফ পেন কালচার অর্থত পেন কালচারৰ মানে কি हिस्ट्री অফ পেন কালচার পেন কালচারৰ हिस्ट्री দিছে टाइप्स অফ ব্যৰিয়ৰ ইন পেন কালচার তো পেন কালচারৰ কি কি ব্যৰিয়ৰ অর্থত বেৰ দিয়া হয় ব্যৰিয়ৰ দিয়া হয় হেতু দিয়া হৈছে टाइप्स অফ এনক্লোজার ইউজড ইন পেন কালচার মেৰিটস অফ পেন কালচার ৰিমেৰিটস অন পেন কালচার অর্থত পেন কালচারৰ এডভান্টেজ আৰু ডিসএডভান্টেজ দিয়া হৈছে তো প্ৰথমে চাও मीनिंग ऑफ मिनिंगलर तो पेन कल्चार मैंने कि कैच कल्चर एंड पेन कल्सार बोथ टर्म्स आर ऑफम यूज इंटरचेजीबली एंड पर्टिकुलरली इन नॉर्थ अमेरिका हार सी पेन्स एंड सी केस डिस्क्राइब द सेम मेथड ऑफ कल्चर तो क्यों इसलिए नॉर्थ अमेरिका जी कलार कर पेन और केस कल्चर सेम मेथड यूज करो मेनलि पेन कल्चार हल से चार বাঁহৰ বেৰ বা নেটেৰে বেৰ দিয়া হয় আৰু তলফালে খালী থাকে ইয়াতে কি হৈছে জেনেৰেলি এনক্ল'জাৰ কালচাৰ ইজ ইউজ টু ডেছক্ৰাইব হোৱাট মোৰ প্ৰিচিয়াছলি কুড বি ডিফাইন এজ কেছৰ পেন কালচাৰ বথ কেছ এণ্ড পেন কালচাৰ আৰ টাইপছ অফ এনক্ল'জাৰ হোল্ডিং কালচাৰেবল একুৱাটিক অৰ্গেনিজিম এন কেপ্টিভিটি উইডিন এন এনক্ল'জ স্পেচ উইল উইলছ মেইনটেইনিং এ ফ্ৰী অক্সিজেন অফ ৱাটাৰ অৰ্থাৎ কি কৈছে যে পেন কালচাৰ আৰু কেন কালচাৰ দুয়োটাতে কি কৰা হয় একোৱাটিক অৰ্গেনিজিম অৰ্থাৎ মেইনলি কেৱল যে মাছ সেইটো নহয় একোৱাটিক অৰ্গেনিজিম তাতে কেকোৰা যিটো আছে ক্ৰেপছ আছে সেইবোৰৰ কি কৰা হয় কালচাৰ কৰা হয় দ্য টু মেথড কেট কেজ এণ্ড পেন কালচাৰ হাই ফৰ আৰ ডিচটিং ফ্ৰম ওৱান এন আদাৰ এ কেজ ইজ ট'টেলি এনক্ল'জ অন অল চাইডছ অৰ্থাৎ যিটো কেজ আছে সেইটো চাদৰ ফলৰ পৰা বন্ধ হয় বাই মেচ অ'ৰ নেটিং অৰ্থাৎ নেট বা মেচৰ দ্বাৰা কি কৰা হয় বন্ধ কৰা হয় হেৰ এজ ইন পেন কালচাৰ দ্য বটম অফ দ্য এনক্ল'জাৰ ইজ ফৰ্মড বাই দ্য লেক অ'ৰ চি বটম অৰ্থাৎ যিটো পেন কালচাৰটো আছে সেইটো কি হয় বটমটো খোলা থাকে অৰ্থাৎ বটমটো লেক বা চি অৰ্থাৎ সাগৰ বা বিল বা নদীৰ যিটো বটম আছে সেই বটমে বনোৱা হয় অৰ্থাৎ মানে কি তলফালটো খালী থাকে মেইনলি গেছ কালচাৰত কি হয় চাৰিওফালে বন্ধ থাকে কিন্তু পেন কালচাৰত তলৰফালে খোলা থাকে তো অলপ হিষ্টৰী চাওঁ এতিয়া কেইটামান ছবি দিয়া হৈছে পেন কালচাৰৰ কিছুমানত কি কি হৈছে যে চাৰিওফালে খোলা আছে আৰু কিছুমানত কি হৈছে যে এটা ফাল খোলা আছে প্ৰথম পিকচাৰত এটা ফাল খোলা আছে আৰু নে নেক্সট পিকচাৰত চাৰিওফালে খোলা আছে তো অৰ্থাৎ কি মথুৰবোৰত যিকোনো এটা ফাল খোলা থাকিব লাগিব আৰু সেইটো খোলা থাকিব মানে সেইটো যাতে মেইন ৱাটাৰ বডীৰ লগত কানেক্টেড থাকে পানী অহা যোৱা কৰিব পাৰে ফ্ৰিলি অহা যোৱা কৰিব পাৰে ত' সেইটো হ'ল পেনকালচাৰ যোনটো চাৰিওফালে বন্ধ থাকে সেইটো পেনকালচাৰ নহ'ব এইটো পুখুৰী হ'ব হিষ্ট্ৰি অফ পেনকালচাৰ

সেইটো বহু আগৰ পৰাই এই ধৰণে ফিছ কালচাৰ কৰে কিন্তু তেওঁলোকে জাষ্ট এডুকেটেড নোহোৱাৰ বাবে বা সেই সময়ত মানুহে ৰিচাৰ্ছ নকৰাৰ বাবে আমাৰ ইয়াতে সিমান ৰিচাৰ্ছ কৰা নহয় সেইটো সময়ত সিমান ৰিচাৰ্ছ কৰা হোৱা নাছিলে যাৰ বাবে কি হৈছে যে এইটো জাপানে স্বীকৃতি পাই গৈছে যে পেন কালচাৰটো অৰিজিন জাপানতে হৈছে যিয়ে নহওক তাৰপিছত কি হৈছে নাইনটিন ফিফটিত চাইনাই কি কৰিছে কাৰ্বচ অৰ্থাৎ ৰহু কাটলা এইবোৰ কালচাৰ কৰাৰ কাৰণে পেন কালচাৰ ইউজ কৰিছে তো এইটো হ'ল থুলমূলভাৱে হিষ্ট্ৰী তাৰপিছত কি দিছে যে হেয়াৰ পেনচ আৰ বিল অৰ্থাৎ পেন ক'ত বনাব পাৰি বনোৱা উচিত ত' পেন জেনেৰেলি কি কৰা হয় বিল বা নদী বা লেক বা খা মেইনলি বিল নদী বা পারে শ্যালো ওয়াটার অর্থাৎ কি হয়েছে যে টু টু থ্রি টু ফাইভ মিটার ডেপথ ইয়াতকি বেশি যাতে ডেপথ নহয় গভীর গভীরতা না থাকে এইখিনিতে কি করা হয় পেন কালচার পেন বনয়া হয় কালচার করার কারণে দ্য বটম সয়েল শুড বি অর্থাৎ কি বটম যুক্ত তলফালে যে আছে সেইটা মাটি বা হব বনো আৰু ফ্লো অফ ওয়াটার অর্থাৎ মানে কি সদায় পানি বই থাকিব থকা হ'ব লাগিব এনেকুৱা নহয় যে ষ্টিৰ পানী হ'ব লাগিব ইস্তিৰ পানী হ'লে কি হয় সেইটো সেইটো পুখুৰী হৈ যাব আল্টিমেটলি তো পেন কালচাৰ কৰাৰ কোনো মানে নাথাকিল আৰু এইটো পানী বৈ থকা যে হ'ব লাগিব সেইটো এটা এডভানটেজ আছে যে যিটো পানী বৈ থাকিলে তাতে জু প্লেংটন ফাইট' প্লেংটনবোৰ সদায় কি হ'ব যে সেইটো তাতে কালচাৰৰ এনক্ল'জাৰৰ ভিতৰৰ যিটো জু প্লেংটন ফাইট' প্লেংটন আছে সেইবোৰ শেষ শেষ হ'লে আৰু নতুন যু প্লেংটন ফাইটো প্লেংটন আহি যাব পাৰিব বেৰিয়াৰ্ছ ইন পেনিকালচাৰ ত' বেৰিয়াৰ্ছ ইন পেনিকালচাৰ কি কৰা হৈছে যিটো বেৰিয়াৰ দিয়া হয় সেইটো কি হৈছে মে বি ওৱান আৰু মোৰ চিৰিজ অন অ'ৰ ওৱান চিৰিজ এটা বা এটাতকৈ বেছি চিৰিজ্ব' হ'ব পাৰে নেক্সট টাইপছ অফ বেৰিয়াৰ্ছ ইন পেনিকালচাৰ ত' কি হৈছে যে চাইড মেটেৰিয়েল ডিপেণ্ডেণ্ট বেৰিয়াৰ্ছ ৱাৰমেচ বেৰিয়াৰ্ছ নাইল' নাইট বেৰিয়াৰ্ছ টাইপছ অফ এনক্ল'জাৰ ইউজ ইন পেনক্ল পেনকালচাৰ অৰ্থাৎ মানে কি যিটো বেৰ দিয়া হয় সেইটো বেৰ কি কিৰে মানে কিৰে আমি বনাব পাৰি ত' ফাৰ্ষ্ট বেম্ব' ইস্কে ফল্ডিং এনক্লজাৰ অৰ্থাৎ যিটো বাহিৰে আমি বানা বুলি কওঁ সেইটোৰে বেৰ দিব পাৰি জেনেৰেলি সাধাৰণতে মাৰি ইয়াতে যিটো পেন কালচাৰ কৰা হয় সেইটো মই ইয়াত ইয়াত এটা নতুন বেলেগ ভিডিঅ' বনাম পেনকালচাৰৰ ওপৰত তাতে মই দেখুৱাই দিম যে বাঁহৰ যিটো বানা আছে সেইটোতে কেনেকৈ পেন কালচাৰ বেৰিয়াৰ দিয়া হয় আৰু এটা আছে ফ্ল'টিং নেট এনক্ল'জাৰ অৰ্থাৎ নেট বা জাল এটা কিবা ফ্ল'টৰ জৰিয়তে সেইটো ফ্ল'টিং কৰাই সেইটো বেৰিয়াৰ বনোৱা হয় ইয়াতে কেইটামান ছবি দিয়া হৈছে নেক্সট ছিংগেল লেয়াৰ দ্য পেঞ্চ অফ নাইলন ৱেডিং

যিটো আমি পুখুৰী বনাওঁ বনাওঁ তাতে কি হ'ব যিবোৰ উদ্ভিদ বা প্ৰাণী আছে অৰ্থাৎ মানে কি জু প্লেংটন ফাইটোপ্লেংটন যিবোৰ আছে সেইবোৰ আমি কি কৰা হয় জেনেৰেলি চাফ কৰা হয় চাফ কৰাৰ পিছত তাতে নতুনকৈ কিবা সাৰ ইউজ কৰা হয় তাৰপিছতে পুখুৰীত পানী দিয়া হয় আৰু কিছুমান পুখুৰী আছে যে গোটেই বছৰত পানী নাথাকিব পাৰে বা নাথাকে কিন্তু যিটো পেন কালচাৰ কৰা হয় সেইটো জেনেৰেলি কি কৰা হয় যে সাগৰৰ বা নদী বা বিলৰ পাৰত দিয়া হয় আৰু সেইটো জেনেৰেলি গোটেই বছৰ পানী থাকে আৰু পানীটো পানী ফ্ল'টিং অৰ্থাৎ ফ্ল' হৈ থাকে আৰু যাৰ বাবে কি হয় যে তাতে জু প্লিউণ্টন ফাইট' প্লিউণ্টনৰ কেতিয়াও অভাৱ নহয় আৰু পানী কি হয় যদি কিবা পলিউশ্যন হয় বা নষ্ট হৈ যায় সেইবোৰ চাফা কৰাৰ ব্যৱস্থা ভাল থাকে আৰু মেইন কথা হ'ল যে যিটো পেনকালচাৰ কৰা হয় সেইটো তাতে জাস্ট হয়ে দিয়া হয় বা কি কোনো চেঞ্জ করা হয় সেইভাবে কি করা হয় তাতে যাটিক অর্গেনিজমর বা একটিক স্পেসিস আছে সেব কি হয় যুক্ত ন্যাচারেল এনভারনমেন্ট থাকিসারেল হে পাই যায় তো নেক্সট দিয়েছে ইস্টকিং এন্ড প্যান্সার তো মানে এৰিয়াত কি মাছ আমি কালচার পাৰো সেইটাই দিছে মেরিটস অফ পেন কালচার তো প্যান কালচারের মের বহুত আছে প্রথম মেটস তো হল যেহেতু এই পানি বই ঠাইত ঠাই হয় যারব আরো নেচারের কোনো বা সেই ঠাইখ কোনো চেঞ্জ করা নয় জাস্ট বেড়িয়ারটে দিয়া হয় সে তাদের খাদ্য অৰ্থাৎ ফুড রিচ হয় এনে বহুত খাদ্য থাকে অক্সিজেন সাপ্লাই ভাল হয় কাৰণ ফাইটোপ্লেন একদম বেশ থাকলে অক্সিজেন সাপ্লাই বেছি ভাল হব ইট ইজ নন ষ্টপ প্ৰচেছ বিকজ অফ কণ্টিনিউছাছ ৱাটাৰ ছাপ্লাই অৰ্থাৎ এইটো যদি কেতিয়াবা জু প্লেণ্টন ফাইটৰ প্লেণ্ট কমিও যায় সেইটো মেকআপ হৈ যায় কাৰণ মানে কি এইটো পানীটো সদায় কণ্টিনিউৱাছলি ছাপ্লাই হৈ থাকে অৰ্থাৎ ফ্ল' হৈ থাকে মেক্সিমাম গ্ৰ'থ ইজ পচিবল অৰ্থাৎ যিহেতু মাছে নেচাৰেল পৰি এনভাৰনমেণ্ট পাই যায় ত' গ্ৰ'থো বেছি হৈ যায় বেছি হোৱাৰ চাঞ্চ থাকে এনেই হয় আৰু ন' ডেমেজ ফৰ মাছ মৰ্টিলিটি অফ ফিচেছ অৰ্থাৎ ফিচ মৰাৰ যিটো চাঞ্চ আছে মৰ্টিলিটিৰ চাঞ্চ থাকে সেইটো বেছি নাথাকে অৰ্থাৎ টক্সিক ৱেষ্ট মেটেৰিয়েল যিবোৰ আছে সেইবোৰ ৰেগুলাৰলি চাফ কৰাৰ ব্যৱস্থা ভাল থাকে আৰু মেইনলি যিটো মেৰিটছ হ'ল সেইটো হ'ল কি এমপ্লয়মেণ্ট অৰ্থাৎ কি তাতে মানুহক মানুহে কাম পায় অৰ্থাৎ বহুত মানুহ তাতে খাটি যাব পাৰে তাৰ পৰা ৰোজগাৰ কৰিব পাৰে ইট ৰিডিউচ অভাৰ এক্সপ্লটেশ্যন অফ এ ফ্ৰাই ইট ৰিকুৱাৰ্ছ কম্পেটিব অৰ্থাৎ ইয়াত বেছি টকা পইচাও যদি নহয় কম পইচাতে মানে কি আমি সেইটো পেন কালচাৰ কৰিব পাৰোঁ বেছি প্ৰয়োজনীয় টেকন'লজি সিমান দৰকাৰ নহয় চিম্পল টেকন'লজিতে কালচাৰ কৰা হয় নেক্সট দিয়া হয়েছে ডিমেটস ডিমেটস অর্থাৎ কি হয়েছে যদি যে বেরিয়ার আছে বেড়িয়ারটা যদি নাইলন মেস বা নাইলন নেট দিয়া হয় তো কি হবো কি যা আছে বা ক্রেপস আছে সেই নাইলন যুগ বেরিয়ার আছে সেই কাটিব কাটি দিব আর যদি বেরিয়ারটা কাটি দিল আলটিমেটলি কি হব যুয়াটি স্পেসি আছে সেইবার ওলাই যাব আর আলটিমেটলি লস হব তো এটা ডিমেটস হয় প্ৰিডেটৰ ফিচেছ অৰ্থাৎ কিছুমান ফিচ আছে যিবোৰে কি কি কৰে মাছৰ ফ্ৰাই আৰু প্ৰনছ অৰ্থাৎ মিছা মাছবোৰ খাই শেষ কৰিব পাৰে তো সেইটো চাব লাগিব আৰু কেতিয়াবা কি হৈছে আনফেভাৰেবল ক্লাইমেট কণ্ডিশ্যনছ মে ডেমেজ দেন অৰ্থাৎ কেতিয়াবা যদি ধুমুহা হয় বা ক্লাইমেট যদি চেঞ্জ হয় অৰ্থাৎ এনভাৰনমেণ্ট যদি ভাল নহয় অৰ্থাৎ ক্লাইমেটৰ ওপৰত ডিপেণ্ড কৰে কিছুমান বস্তু ক্লাইমেট যদি ভাল নহয় কেতিয়াবা কেলামেতে পেন্টটা ডেমেজ আৰু যদি ডেমেজ তেতিয়াহলে টোটালি লস হৈ যাব এইটো জেনারেলি ইমান নহয় তো এই হল সাধাৰণ ডিমেৰিটছ অর্থাৎ ডিজএডভান্টেজ ত' ভিডিঅ' শেষৰ আগতে ক'ব বিচাৰোঁ যে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰক আৰু বেল বাটনটো প্ৰেছ কৰক যাতে যেতিয়া মই নতুন ভিডিঅ' আপলোড কৰোঁ লগে লগে আপোনালোকে যাতে পায় লগ পাম নেক্সট ভিডিঅ'ত থেংক ইউ